হঠাৎ ভাৰতলৈ দৰদ জাগিছে পাকিস্তান মুছলিম লীগৰ নেতা তথা পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ ভাৰতৰ প্ৰশংসাত পঞ্চমুখ নৱাজ শ্বৰীফ হয় পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফ যি নৱাজ শ্বৰীফক 2018 চনত পাকিস্তানৰ আদালতে পানামা পেপাৰ্ছ কেলেংকাৰীৰ বাবে 10 বছৰৰ কাৰাদণ্ডৰ ৰায়েৰে দণ্ডিত কৰিছিল প্ৰধানমন্ত্ৰীৰ পদৰ বাবে অযোগ্য ঘোষণা কৰি তেওঁক 10 বছৰৰ কাৰাদণ্ডৰ ৰায়েৰে দণ্ডিত কৰিছিল আৰু তাৰ পিছতে স্বনিৰ্বাসন খাটিবলগীয়া হৈছিল নৱাজ শ্বৰীফে প্ৰধানমন্ত্ৰীৰ গাদী হেৰুৱাই লণ্ডনত স্বনিৰ্বাসন খাটিলে নৱাজ শ্বৰীফে আৰু দীৰ্ঘদিনীয়া স্বনিৰ্বাসিত জীৱন এৰি লণ্ডনৰ পৰা পুনৰ পাকিস্তানলৈ আহিছে নৱাজ শ্বৰীফ সমুখত পাকিস্তানৰ সাধাৰণ নিৰ্বাচন আৰু এই সাধাৰণ নিৰ্বাচনৰ আগে আগে লণ্ডনৰ স্বনিৰ্বাসিত জীৱন এৰি পাকিস্তানলৈ অহা নৱাজ শ্বৰীফ হঠাৎ ভাৰতৰ প্ৰশংসাত পঞ্চমুখ হৈছে আৰু তাৰ লগে লগে দলৰ দায়িত্বও ইতিমধ্যে চম্ভালি লৈছে নৱাজ শ্বৰীফে পাকিস্তান মুছলিম লীগ তেওঁৰ দলটোৰ মুৰব্বীৰ দায়িত্বও ইতিমধ্যে চম্ভালি লৈ আগন্তুক নিৰ্বাচনৰ বাবে প্ৰচাৰ অভিযানতো নামিছে নৱাজ শ্বৰীফ স্বদেশলৈ ঘূৰি অহাৰ পিছৰে পৰা দলৰ হৈ বহু নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰি এখনৰ পিছত আনখন সভা সম্বোধন কৰি জনতাক উদ্দেশ্যি ভাষণ প্ৰদান কৰিছে নৱাজ শ্বৰীফে আৰু যি প্ৰচাৰৰ মাজতে তেওঁ বাৰে বাৰে প্ৰশংসা কৰি গৈছে ভাৰতক আৰু শেহতীয়াকৈ এনে এক নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি ভাৰতৰ কথা ভাৰতৰ উদাহৰণ দাঙি ধৰিলে নৱাজ শ্বৰীফে নৱাজ শ্বৰীফে ক'লে যে ভাৰতে আজি চন্দ্ৰযান তিনিৰ দৰে সফল অভিযান কৰিলে চন্দ্ৰপৃষ্ঠত আজি ভাৰতে সফল অৱতৰণ কৰিলে কিন্তু পাকিস্তান আজি ক'ত আছে পাকিস্তানে আজি মাটিৰ পৰাই উঠিব পৰা নাই বুধবাৰে খাইবাৰ পাখতুনখাৱাত তেওঁ দলৰ কৰ্মকৰ্তাৰ সৈতে এখন বৈঠকত ভাষণ দি এনেদৰে ভাৰতক ভূয়সী প্ৰশংসা কৰিলে এইবাৰৰ সাধাৰণ নিৰ্বাচনত ভাগ লৈ পুনৰ দেশখনৰ প্ৰধানমন্ত্ৰী হ'বলৈ সপোন দেখিছে নৱাজ শ্বৰীফে তেওঁ খাইবাৰ পাখতুনখাৱাৰ মানচেহৰাৰ এখন সাধাৰণ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলিও জানিব পৰা হৈছে আৰু সেয়েহে খাইবাৰ পাখতুনখাৱাৰ এই মানচেহৰাৰ বিভিন্ন স্থানত নিৰ্বাচনী প্ৰচাৰ অভিযানত তুংগত তুলিছে নৱাজ শ্বৰীফে কিন্তু তেওঁ স্বদেশলৈ উভতি অহাৰ পাছতে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি বাৰে বাৰে ভাৰতক প্ৰশংসা কৰা বিষয়টোৱে সকলোকে আচৰিত কৰি তুলিছে সকলোকে হতবাক কৰি তুলিছে যি পাকিস্তানে ভাৰতৰ নামেই শুনিব নিবিচাৰে আৰু সেই পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে ভাৰতক প্ৰশংসা কৰা বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে কেইবাটাও দিশৰ পৰা তাৎপৰ্য বহন কৰিছে এই বিষয়টোক লৈ আৰু শেহতীয়াকৈ পাকিস্তানৰ যি আৰ্থিক সংকটে জুৰুলা কৰিছে পাকিস্তানক তছনছ হৈ পৰিছে পাকিস্তানৰ অৰ্থনীতি আৰু এই পাকিস্তানৰ অৰ্থনীতিৰ বাবে চৰকাৰখনে ভাৰত আৰু আমেৰিকাক জগৰীয়া কৰি আহিছিল দোষাৰোপ কৰি আহিছিল কিন্তু এই নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি নিৰ্বাচনী প্ৰচাৰ চলাই ভাৰতক প্ৰশংসা কৰাৰ লগতে যি অভিযোগ আমেৰিকা আৰু ভাৰতৰ বিৰুদ্ধে আছিল চৰকাৰখনৰ সেই অভিযোগো খণ্ডন কৰিছে তেওঁ কৈছে যে পাকিস্তানৰ অৰ্থনৈতিক সংকটৰ বাবে ভাৰত আৰু আমেৰিকা কেতিয়াও জগৰীয়া হ'ব নোৱাৰে বা এই ক্ষেত্ৰত ভাৰত আৰু আমেৰিকাৰ কোনো দোষ নাই পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ এনেকুৱা ধৰণৰ নিৰ্বাচনী প্ৰচাৰৰ কৌশলক লৈ ইতিমধ্যে ৰাজনৈতিক বিশ্লেষকসকলেও বিভিন্ন ধৰণৰ মতামত আগবঢ়োৱা পৰিলক্ষিত হৈছে দৰাচলতে ভাৰতক প্ৰশংসা কৰি এই ইংগিতেই দিব বিচাৰিছে নেকি নৱাজ শ্বৰীফে যে তেওঁ যদি পুনৰ প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত হয় তেতিয়াহ'লে ভাৰতৰ সৈতে এটা সুসম্পৰ্ক গঢ়ি তুলিব আৰু তাৰ লগতে ভাৰতৰ লগত সুসম্পৰ্ক গঢ়ি পাকিস্তানৰ আৰ্থিক সংকট দূৰীকৰণৰ বাবেও পদক্ষেপ গ্ৰহণ কৰিব তাৰেই ইংগিত নেকি এয়া প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈ ভাৰতৰ সৈতে সম্পৰ্ক উন্নীত কৰিবলৈ চেষ্টা চলাব বুলি ইংগিত দিলে নৱাজ শ্বৰীফে উল্লেখযোগ্য যে অতদিনে পাকিস্তানে কৰি অহা ভুলৰ শুধৰণি কৰিবলৈ তেওঁ চেষ্টা চলাব ভাৰতৰ সৈতে সম্পৰ্ক ভালে থাকিলে পাকিস্তানৰ আৰ্থিক সংকটো বহু পৰিমাণে লাঘৱ হ'ব বুলি তেওঁ ধাৰণা কৰিছে আৰ্থিক সংকট সন্ত্ৰাসবাদে জুৰুলা কৰা পাকিস্তানত অস্থিৰতা অব্যাহত আছে ৰাজনৈতিক অস্থিৰতা অব্যাহত আছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানৰ বিতৰ্কৰ পৰা আৰম্ভ কৰি নৱাজ শ্বৰীফৰ পূৰ্বৰ বিতৰ্কলৈকে মুঠৰ ওপৰত ৰাজনৈতিক অস্থিৰতা আৰ্থিক সংকট সন্ত্ৰাসবাদীৰ কাৰ্যকলাপে সদায় অস্থিৰ কৰি তোলা পাকিস্তান আৰু পাকিস্তানৰ জনসাধাৰণক এই সমস্যাসমূহৰ পৰা সকাহ দিয়াৰ বাবেই এতিয়া নিৰ্বাচনী ইছ্যু হিচাপে লৈছে নৱাজ শ্বৰীফে এইসমূহ সমস্যাক বিশেষকৈ আৰ্থিক সংকটক আৰু সেয়েহে ভাৰতৰ সৈতে সম্পৰ্ক উন্নীত কৰাৰ চেষ্টা চলাই এই আৰ্থিক সংকট দূৰীকৰণৰো চেষ্টা চলাব বুলিও তেওঁ এক প্ৰকাৰ নিৰ্বাচনী প্ৰচাৰ অভিযান চলাই গৈ বাৰে বাৰে ভাৰতক প্ৰশংসা কৰি কৈছে যে ভাৰত আজি চন্দ্ৰপৃষ্ঠলৈ গ'ল কিন্তু পাকিস্তানে আজি মাটিৰ তলৰ পৰাই উঠিব পৰা নাই বুলি প্ৰশংসা কৰি গৈছে ভাৰতক